কয়না বিহীন এখন বিয়া, অতিথি আহিছে খাইছে খানা, উপহার দিবলৈ বিচাৰি পোৱা নাই কইনাক। আমি বিয়াত মাতিলে আহিলো, ইমান ধুনীয়াকে কইনাটো দেখাবা আমি লৈ আহিলো, আহি অলপ সময় বহিলো, বহাৰ পিছত দেখোন আমি ভাবিছো বাটত মানে মানুহবিলাকে প্ৰেজেণ্টবিলাক লৈ ঠিয়া হৈ আছে, তাৰপিছত কইনাটোক প্ৰেজেণ্টবিলাক নিদি মানুহবিলাকে কিয় ঠিয়া হৈ আছে এনেকে ভাবিছো আৰু। ভিতৰত গৈ পেলাই বহিলো, বহাৰ পিছত আধা ঘণ্টামান পিছত গম পালো যে কইনাজনী নাই, বিচাৰ খোচৰা কৰি আছে। হয়, বিচাৰি পোৱা নাই মানে ৰভা তলিৰ পৰাই পলাল কইনা। এই বিয়াৰ ৰভাখনলৈ মন কৰক। পিতৃ মাতৃয়ে বহু আশা লৈ কন্যাৰ বিবাহৰ বাবে কৰিছিল এই আয়োজন। দিনৰ পৰাই ধুমধামেৰে বিয়া চলি আছিল। পিছে দৰা অহাৰ পূৰ্বে ৰভাতলিৰ পৰাই কন্যা নোহোৱা হোৱাত লাগিল হাহাকাৰ। ওলট পালট হৈ গল সকলো। এয়া কন্যা পলোৱাৰ পাছত সন্ধিয়াৰ পৰিৱেশ। কিছুমান অতিথি সন্ধিয়াও আহিছে। কোনেনো জানে ৰভাতলিৰ পৰা কন্যা নাই বুলি। বিয়া খাবলৈ আহিছে যেতিয়া খোৱা লোৱাও কৰিছে অতিথিসকলে। খোৱা লোৱা কৰিছে যদিও অতিথিয়ে কইনাক দিবলৈ অনা উপহাৰ লগতে লৈ গল। এই ঘটনা সংঘটিত হৈছে মংগলদৈত। কইনা 40 নং মোৱামাৰীত আৰু দৰা আছিল মংগলদৈৰ নিকটৱৰ্তী চপাইত। এনে অবাঞ্ছিত ঘটনা ঘটাত দোষী হৈ পৰিছে কইনা পক্ষৰ লগতে দোষী দৰা পক্ষ। দোষী হৈছে অতিথিও। এতিয়া মানে মনতে বহুত বেয়া লাগিল আৰু, দুখ লাগিল। ইমান আশা কৰি বোলে ঘৰৰ মানুহে বিয়া পাতিছে, ইমান টকা পইচা খৰচা কৰি, আৰু তাৰ যদি যাব মন কম চাব এসপ্তাহ আগতে যা কবা ঘৰৰ মানুহ ক'ব লাগিছিল যে মই এনেকে বিয়া নহওঁ, আপোনালোকে মোৰ বিয়া যোগাযোগ কৰিব নালাগে, মই এনেকে ল'ৰা চাইছো এনেকে ভাবি এনেকে ক'ব লাগিছিল। একো নকৰাকে মনে মনে গুচি গৈছে, এতিয়া কিমান এটা দুখৰ কথা। আমি দেখিছিলো মোবাইলত এনেকুৱা ঘটনা আৰু মানে শুনিছিলো বেলেগত, কিন্তু এতিয়া দেখিলো যে নিজৰ ঘৰৰ ওচৰতে হ'ল এনেকুৱা, মানে নিজকে বহুত লাজ লাগিছে আৰু বহুত দুখো লাগিছে, কিন্তু এনেকুৱা হ'ব নালাগে আচলতে। মংগলৰ পৰা গৌতম চহৰীয়া, অসম লাইভ 24। কইনা বিহীন এখন বিয়া, অতিথি আহিছে খাইছে খানা, উপহাৰ দিবলৈ বিচাৰি পোৱা নাই কইনাক। আমি বিয়াত মাতিলে আহিলো, ইমান ধুনীয়াকে কইনাটো দেখাবা আমি লৈ আহিলো, আহি অলপ সময় বহিলো, বহাৰ পিছত দেখোন আমি ভাবিছো বাটত মানে মানুহবিলাকে প্ৰেজেণ্টবিলাক লৈ ঠিয়া হৈ আছে, তাৰপিছত কইনাটোক প্ৰেজেণ্টবিলাক নিদি মানুহবিলাকে কিয় ঠিয়া হৈ আছে এনেকে ভাবিছো আৰু। ভিতৰত গৈ পেলাই বহিলো, বহাৰ পিছত আধা ঘণ্টামান পিছত গম পালো যে কইনাজনী নাই, বিচাৰ খোচৰা কৰি আছে। হয়, বিচাৰি পোৱা নাই মানে ৰভা তলিৰ পৰাই পলাল কইনা। এই বিয়াৰ ৰভাখনলৈ মন কৰক। পিতৃ মাতৃয়ে বহু আশা লৈ কন্যাৰ বিবাহৰ বাবে কৰিছিল এই আয়োজন। দিনৰ পৰাই ধুমধামেৰে বিয়া চলি আছিল। পিছে দৰা অহাৰ পূৰ্বে ৰভাতলিৰ পৰাই কন্যা নোহোৱা হোৱাত লাগিল হাহাকাৰ। ওলট পালট হৈ গল সকলো। এয়া কন্যা পলোৱাৰ পাছত সন্ধিয়াৰ পৰিৱেশ। কিছুমান অতিথি সন্ধিয়াও আহিছে। কোনেনো জানে ৰভাতলিৰ পৰা কন্যা নাই বুলি। বিয়া খাবলৈ আহিছে যেতিয়া খোৱা লোৱাও কৰিছে অতিথিসকলে। খোৱা লোৱা কৰিছে যদিও অতিথিয়ে কইনাক দিবলৈ অনা উপহাৰ লগতে লৈ গল। এই ঘটনা সংঘটিত হৈছে মংগলদৈত। কইনা 40 নং মোৱামাৰীত আৰু দৰা আছিল মংগলদৈৰ নিকটৱৰ্তী চপাইত। এনে অবাঞ্ছিত ঘটনা ঘটাত দোষী হৈ পৰিছে কইনা পক্ষৰ লগতে দোষী দৰা পক্ষ। দোষী হৈছে অতিথিও। এতিয়া মানে মনতে বহুত বেয়া লাগিল আৰু, দুখ লাগিল। ইমান আশা কৰি বোলে ঘৰৰ মানুহে বিয়া পাতিছে, ইমান টকা পইচা খৰচা কৰি, আৰু তাৰ যদি যাব মন কম চাব এসপ্তাহ আগতে যা কবা ঘৰৰ মানুহ ক'ব লাগিছিল যে মই এনেকে বিয়া নহওঁ, যে আপোনালোকে মোৰ বিয়া যোগাযোগ কৰিব নালাগে, মই এনেকে ল'ৰা চাইছো এনেকে ভাবি এনেকে ক'ব লাগিছিল। একো নকৰাকে মনে মনে গুচি গৈছে, এতিয়া কিমান এটা দুখৰ কথা। আমি দেখিছিলো মোবাইলত এনেকুৱা ঘটনা আৰু মানে শুনিছিলো বেলেগত, কিন্তু এতিয়া দেখিলো যে নিজৰ ঘৰৰ ওচৰতে হ'ল এনেকুৱা, মানে নিজকে বহুত লাজ লাগিছে আৰু বহুত দুখো লাগিছে, কিন্তু এনেকুৱা হ'ব নালাগে আচলতে।
মঙ্গলৰ পৰা গৌতম সহৰিয়া অসম লাইভ 24।